স্বাগতম জানাইছো এই নিউজ এনিল স্টুডিওত। মই দেইছিৰ লৈ আহিছো এই মুহূৰ্তত এক বিশেষ খবৰ। সাম্প্ৰদায়িক সংঘৰ্ষই প্ৰায়ে বাতৰি শিৰোনাম দখল কৰি থকা দেখিবলৈ পোৱা যায়, কিন্তু এতিয়া এক বিশেষ খবৰে চাঞ্চল্য সৃষ্টি কৰিছে, কিয়নো এগৰাকী মুছলমান মহিলাই PhD লাভ কৰিছে ৰামায়ণত। আৰু এইগৰাকী মহিলা হৈছে ৰাজস্থানৰ প্ৰথমগৰাকী মহিলা যিয়ে সংস্কৃতত PhD লাভ কৰিছে। ৰামায়ণত PhD কৰিলে এগৰাকী মুছলমান মহিলা। এক বিশেষ খবৰে এতিয়া চৰ্চা লাভ কৰিছে, কিয়নো এগৰাকী মুছলমান মহিলাই PhD লাভ কৰিছে ৰামায়ণত। সংস্কৃত বিষয়ত 21 নম্বৰ স্থান লাভ অঞ্জুমাৰাৰ। সংস্কৃত বিষয়ত 21 নম্বৰ স্থান লাভ কৰিছে অঞ্জুমাৰা। আৰু সংস্কৃতত PhD কৰা ৰাজস্থানৰ প্ৰথমগৰাকী মহিলা হৈছে অঞ্জুমাৰা। সংস্কৃতত PhD কৰা এগৰাকী মহিলা হৈছে প্ৰথমগৰাকী মহিলা। ৰামায়ণত PhD কৰিছে মুছলমান মহিলাগৰাকীয়ে এক বিশেষ খবৰ এই মুহূৰ্তত, কিয়নো এগৰাকী মুছলমান মহিলাই ৰামায়ণত PhD কৰিবলৈ সক্ষম হৈছে। আৰু সাম্প্ৰদায়িক সংঘৰ্ষই প্ৰায়ে বাতৰি শিৰোনাম দখল কৰি থকা দেখিবলৈ পোৱা যায়, কিন্তু তাৰ বিপৰীতে এই মুহূৰ্তত এই বিশেষ খবৰে এতিয়া চৰ্চা লাভ কৰিছে এগৰাকী মুছলমান মহিলাই PhD কৰিছে ৰামায়ণত। বিশেষ খবৰ উদয়পুৰৰ বিভাগীয় সংস্কৃত শিক্ষা বিষয়ৰ কাৰ্যালয়ৰ জ্যেষ্ঠ DI অঞ্জুমাৰাই পুৰণি চিন্তাধাৰা, পুৰণি যি আমাৰ ভাষা, সেই ভাষাক এতিয়া ন ৰূপ দিছে এক সংস্কৃত বিষয়ত 21 নম্বৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে অঞ্জুমাৰাই। সংস্কৃতত PhD কৰিছে এগৰাকী মুছলমান মহিলাই। ৰাজকীয় শাস্ত্ৰী সংস্কৃত মহাবিদ্যালয়ৰ ছাত্ৰী অঞ্জুমাৰা, উদয়পুৰৰ অঞ্জুমাৰাই সফলতাৰে PhD কৰে ৰামায়ণত। আৰু প্ৰায়ে ধৰ্মমূলক সংঘাত সংঘটিত হৈ থকা আমাৰ দেখিবলৈ পোৱা যায়, কিন্তু তাৰ বিপৰীতে এই মুহূৰ্তত এক বিশেষ খবৰে চৰ্চা লাভ কৰিছে এগৰাকী মুছলমান মহিলাই PhD লাভ কৰিছে ৰামায়ণত। সংস্কৃত ভাষাত PhD কৰিছে অঞ্জুমাৰাই। আৰু ৰাজস্থানৰ প্ৰথমগৰাকী মহিলা হৈছে অঞ্জুমাৰা, যিয়ে সংস্কৃতত PhD লাভ কৰিবলৈ সক্ষম হৈছে। আৰু অকল অঞ্জুমাৰাই নহয়, তেওঁৰ পৰিয়ালৰ আন দুগৰাকী ভনীয়েকেও সংস্কৃততেই PhD কৰি আছে। তেওঁৰ তিনিওগৰাকী ভগ্নী সংস্কৃতৰে ছাত্ৰী আৰু ছিনিয়ৰ ছেকেণ্ডেৰীলৈকে সংস্কৃত ঐচ্ছিক বিষয় হিচাপে অধ্যয়ন কৰিছিল আৰু তাৰ পিছত এতিয়া সংস্কৃততে PhD কৰিবলৈ আগবাঢ়িছে তিনিওগৰাকী ভনীয়েকে। আৰু ইতিমধ্যে অঞ্জুমাৰাই সম্পন্ন কৰিছে PhD ৰামায়ণত। PhD কৰিলে এগৰাকী মুছলমান মহিলা। সংস্কৃতত PhD কৰা ৰাজস্থানৰ প্ৰথমগৰাকী মহিলা হৈছে অঞ্জুমাৰা।